हेलो एवरीवन, वेलकम बैक टू आवर अनदर वीडियो। आज वीडियो तो जरिए जी स्टूडेंटे 2023 अर्थात 2023 वर्ष बीएससी मेडिकल टेक्नोलॉजी कोर्स जरिए एंट्रेंस एग्जामिनेशन दियार पास जी स्टूडेंटे बीपीटी कोर्स एडमिशन लबले इच्छा करा सो आज बीपीटी कोर्स विषय और भलदरे जानिम। यार आगते अलरेडी एट वीडियो दिया गई बीपीटी कोर्स विषय जो बीपीटी कोर्स बेसिक इनफर्मेशन खी तक आट आज अक डीपलि जानम जो बीपीटी कोर्स एडमिशन लबलगा हमें कि थके स्टाडी लगे सभी विषय आलोचना करम। सो भिडि प्रथम शेष ले सबा जीवन प्रथम शेष ले सबा तुम लोग बहुत बस्तु जानवर नजना बस्तु। सो ये सो आज आम जी गेस्ट आस गेस्टक पुन प्रथम मैं तुम इंट्रोडक्शन तो दी दी कम। नमस्कार, मोर नाम से दीपांकर पाल। बर्तमान मैं बीपीटी कोर्स पार्स्यू करोरेट मेडिकल कलेज एंड हस्पिटल और बेसिकली मैं गहपुरा बिलंग करूँ और मैं निजर एच एस 2021 कृष्णगुर कलेज अफ साइंस एंड टेक्नोलॉजी पर क्लियर कर। सो ये हल बेसिक इनफर्मेशन जीखिन तुम लोग जाना तो जरूरी है स्टूडेंट जन कौर है कि पढ़ी से। सो ये सो यार पास नेक्स्ट मैं तुमको सीम जो बीपीटी कोर्स एडमिशन लबलगा हमें एडमिशन प्रसेस कि थे কেনেকুৱা ধৰণে হয় কি ষ্টাডি কৰিব লাগে সেই বিষয়ে তোমাৰ ফালৰ পৰা জনাবা। বিপিটি কোর্স মানে ব্যাচেলৰ্ছ ইন ফিজিওথেৰাপি। এই কোর্সটো যদি তোমালোকে পঢ়িব বিচাৰিছা এখন গভৰ্ণমেণ্ট মেডিকেল কলেজত তেতিয়াহ'লে তোমালোকে কমন এণ্ট্ৰেন্স এক্সামটো দিব লাগিব যোনটো এছএছচি এইচএছচি কণ্ডাক্ট কৰে। এই এক্সামটোৰ নাম হ'ল আপোনাৰ তোমাৰ বিএছচি মেডিকেল টেকনলজি এক্সাম আৰু এইটোৰ কাৰণে তোমালোকে সেই এক্সামটো দি তোমাৰ ৰেংকটো এটলিষ্ট ফৰ জেনেৰেল কেটেগৰি 150লৈকে ৰাখিব লাগিব আৰু আইদাৰ তোমালোকৰ যদি তোমাৰ কিবা কাষ্ট আছে তেতিয়াহ'লে এইটো অলপমান এক্সটেণ্ড হ'ব পাৰে। তো এইখিনি আছিল অৰ্থাৎ ইনফৰ্মেশ্যন তোমালোকৰ কাট অফ কিমানমান যাব পাৰে তাৰ বিষয়ে আমি অকণমান অৰ্থাৎ পিছত ডিপলি কথাখিনি আলোচনা কৰিম যে কাট অফ কিমানমান যাব পাৰে মাৰ্ক কিমানমান যাব পাৰে। বাট তোমালোকে এইখিনিত এটা অৰ্থাৎ ৰাফ এটা আইডিয়া পাই যাবা যে প্ৰচেছ কি কি থাকে। চ' ইয়াৰ পিছত এই যিটো কোৰ্চ থাকে এই কোৰ্চটোৰ ডিউৰেশ্যন কিমান থাকে মই এই বিষয়ে সুধিম। ইয়াৰ আগৰ ভিডিঅ'টোত অলৰেডি মই অৰ্থাৎ এজন যিজন ষ্টুডেণ্ট আহিছিল বিপিটিৰ তেওঁ অৰ্থাৎ ভালখিনি বস্তু প্ৰভাইড কৰি গৈছে ইনফৰ্মেশ্যন। চ' সেই ষ্টুডেণ্টজনে কোৱা ডিউৰেশ্যন আৰু অসমৰ বাহিৰত অৰ্থাৎ অসমৰ বাহিৰত ফৰ এক্সাম্পল তামিলনাডু কৰ্ণাটক এই যিবিলাক ষ্টেট থাকে এই ষ্টেটবিলাকত বিপিটি কৰ্চৰ ডিউৰেশ্যনটো পাঁচ বছৰ হয়। বাট আমি আগৰ ভিডিঅ'টোত জনা অনুযায়ী সেইটো হৈছে চাৰি চাৰি বছৰ। চ' এতিয়া বহুত ষ্টুডেণ্টে মোক কমেণ্ট কৰি আছে যে অসমৰ বাহিৰত পাঁচ বছৰ অসমৰ ভিতৰত চাৰি বছৰ ইয়াৰ এতিয়া মানে অৰ্থটো কি বা তেনেকুৱা ধৰণে। চ' তুমি এই ক্ষেত্ৰত জনাবা যে একচুৱেলি কিমান ইয়াৰৰ হয় কোৰ্চটো। বেচিকেলি বিপিটিটো হ'ল 4.5 ইয়াৰ্ছৰ কোৰ্চ অফিচিয়েলি যোনটো মানা যায়। বাট আমাৰ এছ এছ ইউ এইচ এছ কোৱাৰ মতে আমাৰ যোনটো বিপিটি কোৰ্চ সেইটো 4 ইয়াৰ্ছৰ হ'ব যোনটো তুমি একাডেমিক প্লাছ প্ৰেক্টিকেল ক্লাছেছখিনি হ'ব যোনটো মেডিকেল কলেজখনতে হ'ব। লগতে তোমাৰ যোনটো ইণ্টাৰ্ণশ্বিপৰ কথা সেইটোতো অফিচিয়েলি 6 মান্থে হয় কিন্তু অসম আমাৰ এছ এছ ইউ এইচ এছৰ যিমান আমি ন'টিফিকেশ্যন পাইছোঁ আমাৰ প্ৰফেচাৰ্ছতে কোৱা মতে তোমালোকৰ যোনটো আমাৰ ইণ্টাৰ্ণশ্বিপ হ'ব এইটো অসমত আমাৰ কাৰণে এইবাৰ এক বছৰ পঢ়োৱা হ'ব বুলি শুনিছোঁ। বাট ষ্টিল এইটো একো ফিক্সড হোৱা নাই। এনেই অফিচিয়েলি এইটো 4.5 ইয়াৰ্ছৰ কোৰ্চ যি কোনো কোনো মানে তোমাৰ মেডিকেল কলেজ যোনবিলাক বাহিৰত আছে অসমত তেওঁলোকে 5 ইয়াৰ্ছ ৰাখে বিকজ এটা মেডিকেল কোৰ্চ যিহেতু পঢ়িব লাগে তাৰ এটলিষ্ট 1 ইয়াৰটো তোমালোকৰ ইণ্টাৰ্ণশ্বিপটো থাকিব লাগে। মই বেলেগ কোৰ্চখিনিৰ কথা নকওঁ যিমান বিএছচি মেডিকেল টেকনলজি বাকী কোৰ্চখিনিৰ কথা নকওঁ কিন্তু বিপিটি নিচিনা এটা কোৰ্চত এটলিষ্ট 1 ইয়াৰ ইণ্টাৰ্ণশ্বিপ থকাটো প্ৰয়োজন মই বুলি ভাবোঁ। তো এইটোৱে আৰু যিবিলাকে প্ৰশ্নটো কৰি আছিলা তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ এই কথাখিনিত বুজি পাইছা। চ' ইয়াৰ পিছত নেক্সট মই সুধিম যে বিপিটি কোৰ্চটো লাষ্ট 2-3টা ভিডিঅ'ত বহুতে কমেণ্টো কৰি আছিল বা বহুতে জানিব বিচাৰিছিল যে জে এম চিত কি কি মেডিকেল টেকন'লজি কোৰ্চৰ ভিতৰত যিহেতু টোটেল 12টা কোৰ্চ আছে এইবাৰ চ' এই 12টা কোৰ্চৰ ভিতৰত জে এম চি অৰ্থাৎ যোৰহাট মেডিকেল কলেজত কিমানটা কোৰ্চ আছে চ' সেই বিষয়ে জানিব বিচাৰিছিল। যিহেতু তোমালোকে গম পোৱা টোটেল বিএছচি মেডিকেল টেকন'লজি এক্সামটিত টোটেল 12টামান কোৰ্চ আছে যোনটোৰ ভিতৰত বিপিটিত বেচেলৰ্ছ বুলি ক'লে তোমালোকে অনলি বিপিটিখন আছে আৰু ৰেজাৰ দেন বেচেলৰ্ছ তুমি যদি মাষ্টাৰ্ছৰ কথা কোৱা যোনটো বিএছচি মেডিকেল টেকন'লজিত খালি এটাই মাষ্টাৰ্ছ কৰিছে যোনটো হ'ল এম পি টি যোনটো আমাৰ ফাৰ্ডাৰ যোনটো আমি পঢ়িম এম পি টিটো সেই এম পি টিটো আমাৰ জয়ন্ত মেডিকেল কলেজতে আছে মানে অল অসম হ'ল অসমত আমাৰ জে এম চি এইচত খালি বিপিটি আৰু এম পি টিটো আছে। তো যিহেতু বহুত ষ্টুডেণ্টে টাইম টু টাইম সুধি থাকে যে কিয় জি এম এম চি অৰ্থাৎ যোৰহাট মেডিকেল কলেজত কোনকেইটা ব্ৰাঞ্চ আছে বা কোনকেইটা ডিপাৰ্টমেণ্ট আছে বিএছচি মেডিকেল টেকন'লজিৰ আণ্ডাৰত। চ' আই হোপ তোমালোকে প্ৰশ্নটোৰ উত্তৰ পাই গৈছা যে জে এম চিত অৰ্থাৎ যোৰহাট মেডিকেল কলেজত অনলি এটাই ব্ৰাঞ্চ আছে সেই ব্ৰাঞ্চটোত টোটেল ছিট কেপাচিটি অলমষ্ট 28টামান আছে চাগে। চ' এইখিনিয়ে আৰু 28টা ছিট আছে।
তো গোটাই অসমৰ ভিতৰত অনলি 28টা সিট আছে যত জে এম সিট আছে অনলি বিপিটি কোর্সত। তো চাবা এইখিনিতে তোমালোকৰ ভিডিঅ'টো এটা সৰু ইনফৰমেশ্যন দি দিওঁ, যিবিলাক ছিৰিয়াছ ষ্টুডেণ্টে ভিডিঅ'টো বৰ্তমানলৈ চাই আছা, যদিহে তোমালোকে এছ এছ ফিট চেছৰ আণ্ডাৰত বি এছ চি মেডিকেল টেকনলজি কোৰ্চৰ এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন দি পেলাই ষ্টেট গভৰ্ণমেণ্ট মেডিকেল কলেজত মেডিকেল টেকনলজি কোৰ্চ কৰিবলৈ মন আছে, প্ৰিপেৰেশ্যন কৰি আছা আৰু ভালদৰে প্ৰিপেৰেশ্যন কৰা, কাৰণ যদিহে তোমালোকে ভাল কোৰ্চত ছিট পাব লগা হয় ভাল ৰেংক আনিব লাগিব, ভাল ৰেংক পালেহে তোমালোকে ভাল কোৰ্চত ছিট পাবা। চ' যিবিলাকে প্ৰিপেৰেশ্যন কৰি আছা আৰু ভালদৰে যদিহে প্ৰিপেৰেশ্যন কৰিবলৈ মন আছে, বৰ্তমানলৈ আমাৰ ইবুকখন পাৰ্চেচ কৰা না, কৰি ল'ব পাৰা। ই বুকৰ প্ৰাইচ অনলি 199 rupees হয় যিটো খুবেই কম। চ' ই বুকখন যদিহে ল'বলৈ ইচ্ছা কৰা ল'ব পাৰা। ই বুকখন লোৱাৰ পিছত আমাৰ টিমৰ ফালৰ পৰা কিছুমান এডিশ্যনেল বেনিফিটো পাবা, যদিহে বেনিফিটখিনিৰ বিষয়ে জানিবলৈ মন আছে বা ই বুকখন ল'বলৈ মন আছে, এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত চিম্পলি এটা তোমালোকে বাইনা বুলি লিংক পাই যাবা। লিংকত ক্লিক কৰাৰ পিছত তোমালোকে আমাৰ অফিচিয়েল হোৱাটছএপ পেজলৈ ৰিডাইৰেক্ট দবা, তাত গৈ চিম্পলি ক'লে যে আই নিড বি এছ চি মেডিকেল টেকনলজি ই বুক, প্লিজ এক্সপ্লেইন বেবিন প্ৰচেছ। চ' এনেকুৱা ধৰণে কোৱাৰ পিছত আমাৰ টিমৰ ফালৰ পৰা ৰিপ্লাই পাবা, ৰিপ্লাই পোৱাৰ পিছত পাৰ্চেছ কৰি ল'ব পাৰিবা। চ' যিবিলাকে ছিৰিয়াছ ল'ব পৰা প্ৰাইজ অনলি 199 rupees হয়, লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স পাই নাও। অলৰেডি আমাৰ এই ই বুকখনৰ পৰা বা আগৰ যিকেইখন ই বুক আছে সেই ই বুক কেইখনৰ পৰা বি এছ চি নাৰ্ছিং ডি ফাৰ্ম বা বি ফাৰ্ম এক্সামিনেশ্যনত ভালেখিনি কমন কুৱেশ্যন আহিছে, আই হোপ এইবাৰো আহিব লাগে। চ' যিবিলাকে প্ৰিপেৰেশ্যন কৰি আছে ল'ব পাৰা। চ' ইয়াৰ পিছত নেক্সট বহুত ষ্টুডেণ্টৰ মনত এটা কনফিউজন থাকে যে বি এছ চি ফিজিঅ'থেৰাপি আৰু বেচেলৰ অফ ফিজিঅ'থেৰাপি এই দুটা কোৰ্চৰ মাজত কোনটো কোৰ্চ চুজ কৰিব লাগে বা কিয় ভাল বা কিয় প্ৰিফাৰ কৰে বা তুমি কোনটো প্ৰিফাৰ কৰিবা যে এইটো কৰা বা এইটো কৰা। চ' তুমি তোমাৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা এই ক্ষেত্ৰত অকণমান জনাই দিবা। বিকজ এই কুৱেশ্যনটো মোকো বহুত ষ্টুডেণ্টে সুধিছে, যিহেতু বহুত ষ্টুডেণ্টে মোকো সুধিছে কি মানে আমাৰ বি এছ চি মেডিকেল টেকনলজিৰ বিষয়ে বহুত কনফিউজন আছে বৰ্তমান, সেইটো কাৰণে আমাকো বহুত মানুহে ৰিফাৰ কৰিছে। চ' ডিৰেক্টলি তোমাক মই কৈ দিওঁ, বি এছ চি ইন ফিজিঅ'থেৰাপি আৰু বিপিটি টোটেলি বেলেগ বস্তু। তুমি ক'ব পাৰা বি এছ চি মানে হ'ল তোমাৰ বেচেলৰ্ছ ইন চায়েন্স তুমি পঢ়ি আছা, আৰু তোমাৰ অনাৰ্ছ যোনটো আমি মেজৰ ছাবজেক্ট বুলি কওঁ সেইটো আমি ফিজিঅ'থেৰাপিত লৈছোঁ। ত' এইটো হ'ল তোমাৰ টোটেলি কিবা এটা ব্ৰিফ এটা আইডিয়া এটা দিব, কিন্তু বেচেলৰ্ছ ইন ফিজিঅ'থেৰাপি কোৱাৰ লগে লগে এইটো টোটেলি বেলেগ এটা এক্সপেক্টত থাকে, এইটো টোটেলি মেডিকেল চেণ্ট্ৰিক হৈ যাব। যদি মেডিকেল চেণ্ট্ৰিক হয় আৰু এইটো কোৰ্চ ডিউৰেশ্যনটো তোমালোকে গম পাইছা কিমান দীঘল হয়, আৰু বৰ্তমান ডিগ্ৰী কোৰ্চখিনিও 4 বছৰ কৰি দিছে, বাট সেইটো বুলি আৰু ইয়াৰ লগত তোমালোকে কম্পেয়াৰ কৰিব নোৱাৰা মানে কথাটো। আৰু তুমি যেতিয়া মই বেচেলৰ্ছ ইন ফিজিঅ'থেৰাপিৰ কথা কওঁ, বেচেলৰ্ছ ইন ফিজিঅ'থেৰাপিত তুমি টোটেল বহুতখিনি ছাবজেক্ট আছে, যেনেকৈ তোমালোকে ধৰি লোৱা এনাটমি আছে, ফিজিঅ'লজি আছে, পেথলজি, গাইনেকলজি, নিউৰলজি, কাৰ্ডিঅ'লজি, স্পৰ্টছ আৰু বহুতখিনি ছাবজেক্ট আছে। আৰু তোমাৰ যোন বেচেলৰ্ছ ইন চায়েন্স বুলি কওঁ, বেচেলৰ্ছ ইন চায়েন্সত তোমালোকে সেই বেছিক ছাবজেক্টছখিনি পাবা, আৰু তোমালোকে অনাৰ্ছটোহে ফিজিঅ'থেৰাপিত লৈ আছা। চ' ইমান এটা বহুত হিউজ ডিফাৰেঞ্চ আছে মই যিমান কওঁ, তো এইটো কম্পেয়াৰ কৰিবলগীয়া নহয় মই ভাবোঁ। তো যিবিলাকে সুধি থাকে টাইম টু টাইম যে অর্থাৎ কোনটো কোর্স চুজ কৰিব লাগে, একচুয়ালি ষ্টুডেণ্টবিলাকৰ মনতো অর্থাৎ কনফিউজ হৈ যায়, কাৰণ যিহেতু এটা চুজ কৰিব লাগে, তুমি যিহেতু কৈছা, তুমি যিহেতু চুজ কৰাৰ কথা কৈছা, চুজ কৰাটো অবভিয়াছলি বিপিটিটো বেটাৰ হ'ব, আৰু ইয়াত ছিট পোৱাটো বহুত টান। তুমি যিহেতু জানা বিপিটি প্ৰাইভেট ছেক্টৰৰ কথা নকওঁ, মই মেডিকেল ছেক্টৰত কথা, মই গভৰ্ণমেণ্ট ছেক্টৰৰ কথা কওঁ, ইয়াত ছিট পোৱাটো বহুত টান, আৰু যিমিতি আৰু ইয়াত স্ক'পো বহুত ৱাইড। তুমি বি এছ চি ইন ফিজিঅ'থেৰাপিত ইমান এটা স্ক'প নোপোৱা, কিন্তু বিপিটিত তুমি স্ক'পখিনি পাবা। তো বিপিটিত তোমালোকক যদিহে মোকো সোধা যে এই দুটা কোর্সৰ মাজত কোনটো কোর্স চুজ কৰিব লাগে, দেন মই তোমালোকক অলৱেজ ৰেকমেণ্ড কৰিম যে বিপিটিত যোৱা। বি এছ চি ফিজিঅ'থেৰাপি কৰাতকৈ বিপিটি কোর্স কৰিলে কিন্তু তোমালোকৰ বেছি লাভ হ'ব। কিয় লাভ হ'ব সেইখিনি তোমালোকক অলপ আগতে দাদাজনে ভালদৰে বুজাই দিছে, চ' আই হোপ তোমালোকে এইখিনিও বুজি পাইছা। চ' ইয়াৰ পিছত নেক্সট মই এটা ইণ্টাৰেষ্টিং কুৱেশ্যন কৰিম। এক্সাম দিয়াৰ আগতে বহুত ষ্টুডেণ্টে মোক সুধি আছে যে এইবাৰ কিমান মাৰ্ক পাব লাগিব, কিমান মাৰ্ক পালে মই যোৰহাট মেডিকেল কলেজৰ বিপিটি কোৰ্চত ছিট পাম, বা কিমান ৰেংক আনিলে মই ছিট পাম। চ' এই ক্ষেত্ৰত তুমি জনাবা যে কিমানমান কাট অফ থাকিব পাৰে বা কিমানমান মাৰ্ক থাকিব পাৰে। চ' বিকজ এই কুৱেশ্যনটো মোকো বহুত মানুহে সুধিছে, আৰু মই এইকাৰণে বহুত মানুহক আনচাৰটোও দিছোঁ, আৰু সেই আনচাৰটো মই এতিয়া পাব্লিকেলি দিবলৈও বিচাৰোঁ। চ' তোমালোকে যেতিয়া কিবা এটা এণ্ট্ৰেঞ্চ এক্সাম দিয়া, যোনটো যিকোনো ইউনিভাৰ্চিটিয়ে পাতে বা যিমান নেশ্যনেল লেভেল ইয়াৰ ফিৰ ইণ্টাৰনেশ্যনেল লেভেল হওক, তাত কাট অফটো কেতিয়াও ফিক্স নাথাকে, ঠিক আছে? যদি সেইটো ডিপেণ্ড কৰে নাম্বাৰ অফ ষ্টুডেণ্টছৰ ওপৰত, আৰু কুৱেশ্যনটো কিমান টান আহিছে সেইটোৰ ওপৰত ডিপেণ্ড কৰে। তো মই ফৰ এক্সাম্পল দিওঁ তোমালোকক, যদি ফৰ এক্সাম্পল 5000 ষ্টুডেণ্টছে এক্সামটো দিছে, আৰু 5000ৰ ভিতৰত যদি 4500 ষ্টুডেণ্টছে 90+ মাৰ্কছ স্ক'ৰ কৰিছে, তেতিয়াহ'লে 110% তোমালোকৰ যোনটো কাট অফ হ'ব সেইটো 90 marks ক্ৰছ কৰিব, ঠিক আছে? আৰু তোমালোকে যদি ফৰ এক্সাম্পল চিমিলাৰলি যদি আৰু 4500 ষ্টুডেণ্টছে আকৌ 5000ৰ ভিতৰত দিছে, আৰু সিহঁতে তোমালোকৰ ফৰ এক্সাম্পল 50+ পাইছে, তেতিয়াহ'লে তোমালোকৰ কাট অফটো 50+ যাব, বুজি পাইছা? আৰু ইয়াৰ লগতে তুমি যোনটো সুধিছা ৰেংকটো বুলি যদি মই কওঁ, সেই ৰেংকটো তোমালোকৰ প্ৰায় ফিক্স থাকিব। ফৰ জেনেৰেল কেটেগৰী যদি ছিটছ নেভাৰ, যোৱা বছৰৰ কথাটো মই কৈ আছোঁ, যোৱা বছৰৰ মানে কথাখিনি যোনটো আমি জানো সেইটো হিচাপে মই কৈ আছোঁ, যোৱা বছৰ তোমাৰ এৰাউণ্ড 200
46 মান আছিল এপ্রক্স মই বেছি কৰিব পাৰো মোৰ ইমানটা এক্স্যাক্টলি মনত নাই হেতুৰ ভিতৰত তোমাৰ অনলি জেনেৰেল কেটাগৰীত 150 ষ্টুডেণ্টছে পাইছে আৰু হেতু খালি বিপিটি নহয় সব কোৰ্চেছ মিলাই আৰু বিপিটিত তোমাৰ তোমালোকে যদি ভাবা যিকোনো এটা পাৰ্টিকুলাৰ কোৰ্চত সোমাম তেতিয়াহ'লে তোমালোকে গাৰ্ড বান্ধি তোমাৰ যি টপ 50 ৰেংকত ধৰি থোৱা তাতকৈ পিছত যদি তোমালোকে যাওঁ তোমালোকৰ চান্সেছ বহুত কমি যাব ফৰ জেনেৰেল কেটাগৰী মই কৈ আছোঁ আৰু বাকী তোমাৰ এছ টি এছ চি আছে তেওঁলোকৰ ভিতৰত অলপ হ'লেও এক্সটেণ্ড হ'ব পাৰে তো এইখিনি মানে এটা কাট অফ এটা বস্তু কৰিও বহুতে হয়তো কাট অফৰ বস্তুখিনি বুজি নাপাব পাৰে যে কাট অফটো কিহৰ ওপৰত ডিপেণ্ড কৰে কাট অফটো অৰ্থাৎ তোমালোকক দাদাজনে ক'লে যে কাট অফটো দুটা ফেক্টৰৰ ওপৰত ডিপেণ্ড কৰে ফাৰ্ষ্ট হৈছে তোমালোকৰ পেপাৰত ডিফিকাল্টি লেভেল ছেকেণ্ড হৈছে নাম্বাৰ অফ ষ্টুডেণ্ট অৰ্থাৎ এক্সামিনেশ্যনটোত কিমান ষ্টুডেণ্টে এপিয়াৰ হৈছে চ' এইখিনি জেনেৰেল বস্তু এইখিনি সকলোৱে বুজি পাবা আৰু চাবা ইয়াতে তোমালোকক যিখিনি কাট অফৰ কথা ক'লে বা যিমানখিনি মাৰ্কৰ কথা ক'লে এনেকুৱা নহয় যে তোমালোকক যিমান মাৰ্ক কৈছে তোমালোকে সিমানেই আনা বা যিমান ৰেংক কৈছে তোমালোকে সিমান ৰেংকৰ ভিতৰতে থকা আৰু ইমানখিনি ৰেংকৰ ভিতৰত থাকিলে যে তোমালোকে ছিট পাবা সেইটো কিন্তু চিয়ৰিটি নহয় আৰু নহ'লে বহুতে এইটো ভিডিঅ' চোৱাৰ পিছত কমেণ্ট কৰিব যে অৰ্থাৎ যেতিয়া ৰিজাল্ট দিব তেতিয়া আৰু কমেণ্ট কৰিব যে অৰ্থাৎ ইমান ৰেংকৰ ভিতৰত থাকিলোঁ বুলিও থাকিলে পাম বুলি কৈছিল বাট নাপালোঁ সেইটো কেতিয়াও ফিক্স নহয় যে তুমি ইমানটো ৰেংকৰ আনা বা ইমান মাৰ্ক আনা তুমি ছিট পাই যাবা সেইটো কোনেও ক'ব নোৱাৰে বাট আমি যিখিনি কৈছোঁ এইখিনি এক্সপেক্টেড হয় আমি যিখিনি ৰাখে পাশে কৈছোঁ ফৰ এক্সাম্পল 70 মাৰ্ক আনা 70 ঠাইত 72 হ'ব পাৰে বা 68 হ'ব পাৰে বাট এইখিনিৰ আশে পাশে ৰাখিলে তোমালোকে ছিট পোৱাৰ প্ৰবেবিলিটি আছে চ' আই হোপ তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ পাই গৈছা চ' ইয়াৰ পিছত নেক্সট মই সুধিম বিপিটি কোৰ্চৰ ফিউচাৰ স্ক'প কেনেকুৱা বা ফিউচাৰত কি কি স্ক'পৰ ফালে বা কেনেকুৱা ধৰণৰ লাইনৰ ফালে যাব পাৰি বিপিটি কোৰ্চটো কৰাৰ পিছত চোৱা বিপিটি এটা ৱাইড স্ক'প বিপিটি কৰাৰ পিছত এজন মানুহে যোনটো বিপিটি কৰিছে তেওঁলোকৰ এটা ৱাইড স্ক'প তোমালোকে যিহেতু জানা বিপিটি মানে বেচেলৰ্ছ ইন ফিজিঅ'থেৰাপি যোনে কৰে তেওঁলোকক ডক্টৰ্ছ অফ বোনছ এণ্ড মাছলছ বুলি কোৱা যায় আৰু এওঁলোকে হ'ল তোমালোকৰ লোৱাৰ লিম এক্সপাৰ্ট আৰু আপাৰ লিম এক্সপাৰ্ট যিমানো মাছল আৰু বোন ৰিলেটেড আছে চব বিপিটিয়ে মেক্সিমাম হেণ্ডেল কৰে এতিয়া এইটোৰ ক্ষেত্ৰত তোমাৰ কিন্তু মই স্ক'প বুলি কওঁ স্ক'প বুলি কোৱাৰ লগে লগে তুমি এম পি টি কৰিব পাৰা এম পি টি কিহত কৰিবা এম পি টি কৰিবলৈ তোমালোকৰ বহুতখিনি ছাবজেক্ট আছে যেনেকৈ গাইনিকলজি আছে পেথলজি আছে কাৰ্ডিঅ'লজি আছে নিউৰলজি আছে তাৰপিছত স্পৰ্টছ আছে ইলেক্ট্ৰথেৰাপি আছে এনেকৈ আৰু বহুতখিনি আছে তোমালোকে যিমান এম বি বি এছত পোৱা চিমিলাৰলি চব প্ৰায় ইয়াতো আছে এইবিলাক আছে তাৰপিছত তোমালোকে পিছতকৈ এম বি এ কৰিব পাৰা হস্পিটেল মেনেজমেণ্ট কৰিব পাৰা নিজৰ প্ৰাইভেট ক্লিনিক খুলিব পাৰা বি পি টি কৰাৰ পিছত তোমালোকৰ চবতকৈ ভাল বস্তুটো এইটোৱে তোমালোক ইণ্ডিপেণ্ডেণ্ট হয় কাৰণ তোমাৰ আণ্ডাৰত কাম কৰিব নালাগে বাকী যিমানবোৰ কোৰ্চেছ আছে সেইবিলাকো পেৰামেডিকেল বুলি কোৱা হয় কিন্তু এম বি বি এছ বি ডি এছ বাংছ বি এইচ এম এছ তাৰপিছত আমাৰ বি পি টি এইকেইটা হ'ল টোটেলি ইণ্ডিপেণ্ডেণ্ট কোৰ্চ তেওঁলোকে কাৰো আণ্ডাৰত কাম কৰিব নালাগে অভিয়াছলি তোমালোকে ৰিফাৰেল ল'ব পাৰা ৰিফাৰেল লৈহে তোমালোকে কাম কৰিব সেইটো বেলেগ কথা ৰিফাৰেল লৈ কৰিব পাৰা ইণ্ডিপেণ্ডেণ্ট হৈ কৰিব পাৰা বাট ষ্টিল তোমালোকে এটা ইণ্ডিপেণ্ডেণ্ট কোৰ্চতো স্ক'পত কোনো অভাৱ নাই তো এই যিবিলাকে সুধি থাকে যে টাইম টু টাইম বি পি টি কোৰ্চটো স্ক'প কেনেকুৱা বা অসমত যিহেতু পোন প্ৰথমবাৰৰ বাবে আহিছে চ' ডাউট হোৱাটো স্বাভাৱিক মই সেই ক্ষেত্ৰত তোমালোকক বস্তুখিনি বুজি পাওঁ যিহেতু নতুন কোৰ্চ হয় বাট স্ক'প আছে সেইটো মই তোমালোকক কওঁ কাৰণ বি পি টি কোৰ্চটো এটা এনেকুৱা কোৰ্চ বি এছ চি মেডিকেল টেকন'লজিৰ ভিতৰত যিটো কোৰ্চত তোমালোকে ভৱিষ্যতে গৈ কোৰ্চটো কমপ্লিট হোৱাৰ পিছত ডক্টৰ নামটো আগত লগাব পাৰিবা চ' ভাল কোৰ্চ হয় যিবিলাকে কৰিম বুলি ভাবি আছা মোক যদিহে তোমালোকে সোধা যে কোনটো কোৰ্চ কৰিলে ভাল চ' মই তোমালোকক হাইলি প্ৰিফাৰ কৰিম যে বি পি টি কোৰ্চটোৰ ফালে যাব পাৰা ভাল কোৰ্চ হয় বাট ইয়াৰ বাবে তোমালোকে ভাল মাৰ্ক আনিব লাগিব তেতিয়াহে ছিট পাবা চ' সেইটো তোমালোকে মনত ৰাখিবা চ' ইয়াৰ পিছত নেক্সট আহিল যে অৰ্থাৎ লাষ্ট ইয়াৰ তোমাৰ কিমান ৰেংক আছিল আৰু তুমি কি কাষ্টৰ পৰা বিলং কৰা সেই বিষয়ে তুমি তোমাৰ ফালৰ পৰা কৈ দিবা মই বেছিকেলি অ' বি চি কাষ্টৰ পৰা বিলং কৰোঁ বাট যিহেতু মোৰ ৰেংকটো অলপমান ভাল আছিল মোৰ ৰেংক আছিল অলমষ্ট 59 ৰেংক আছিলে যিহেতু মোৰ ৰেংকটো ভাল আছিলে সেইকাৰণে মোক অ' বি চি কেটেগৰীত মোক ছিটটো নিদিলে মোক জেনেৰেল কেটেগৰীত ছিট দি দিলে আৰু যদি মোৰ কিবা প্ৰব্লেম হ'লে তেতিয়াহ'লে মই অ' বি চি কেটেগৰীতো মই ছিট ল'ব পাৰিলোঁ হয় যিহেতু মই জেনেৰেলত ল'লোঁ সেইকাৰণে মোৰ অ' বি চি কাষ্টৰ ষ্টুডেণ্টজনৰ ৰেংক আমি যিজন দাদাৰ লগত তোমালোকৰ ছিনিয়ৰ হ'ব মেক্সিমামৰে চ' ছিনিয়ৰৰ লগত আমি কথা পাতি আছোঁ তোমালোকৰ এই ষ্টুডেণ্টজনৰ ৰেংক চ' বহুতে সুধি থাকে যে কিমানমান ৰেংক পালে পাম চ' তোমালোকে আইডিয়া লাগি যাব যে কিমান ৰেংকত এই ষ্টুডেণ্টজনে লাষ্ট ইয়াৰ বি পি টি পাইছে আৰু হয়তো বহুত এনেকুৱা ষ্টুডেণ্ট থাকিব যিখিনি ষ্টুডেণ্টে ক'ব যে অৰ্থাৎ অ' বি চি হোৱাৰ পিছতো জেনেৰেলত ছিট দিছে চ' একচুৱেলি তেনেকুৱা হয় যেতিয়া তোমাৰ ৰেংকটো ভাল হয় তেতিয়া তোমাক জেনেৰেল কাষ্টৰ ভিতৰতে ছিটটো দি দিয়ে একচুৱেলি জেনেৰেলৰ কোনো ধৰণৰ ডাইৰেক্টলি ছিট নাথাকে বহুতে বুজি নাপাব পাৰা অকণমান ব্ৰিফলি বুজাই দিওঁ এইখিনি চাবা মেইনলি আনৰিজাৰ্ভ বুলি ছিট থাকে আনৰিজাৰ্ভ কেটেগৰী বুলি এটা থাকে যিটো কেটেগৰীৰ ভিতৰত অল কেটেগৰী ইনক্লুড থাকে ইনক্লুডিং জেনেৰেল অ' বি চি এম অ' বি চি এছ চি এছ টি হিলছ এছ চি এছ টি সকলোবিলাক থাকে চ' এওঁ একচুৱেলি জেনেৰেলত ছিটটো পোৱা নাই এওঁ পাইছে আনৰিজাৰ্ভ কেটেগৰীত
সো এটাই আর তোমালে সাকে বুঝি পাইছা আর যিখিনবিলাকে এইখানে বস্তু বুঝি নোপা অকনমান চাই ললে তোমালে গম পাই যাবা অকনমান কনফিউজ লাগবে পড়ে এইখানে চাই লবা তোমালে সো ইয়ার পিছন নেক্সট তোমাকে সুদিম যে ইম্পর্টেন্ট চ্যাপ্টার্স আর স্টাডি স্ট্রেটেজি অর্থাৎ কেনকা ধরনের এই যেহেতু 15-20 দিন সময় আছে এই 15-20 দিন কেনকা ধরনের প্রিপারেশন করব লাগে যাতে আমি সিট পাই যাও গভর্নমেন্ট কলেজ এখনত বিএসসি মেডিকেল টেকনোলজির আন্ডারত একটা কোর্সত আর ইম্পর্টেন্ট চ্যাপ্টার্স যে এইকটা চ্যাপ্টার আহিবই বা এইকটা চ্যাপ্টার পড়ব লাগবে হেনকা ধরনের চ্যাপ্টার্স আর কেনকা পড়ব লাগে সেই বিষয়ে তুমি কই দিবা। সো আমার তোমালোকে ভাবিব পারা 100 মার্কস আছে, 100 মার্কস হয় এখানে ইমান এটা ডিগ্রি পঢ়িব নালাগে। কিন্তু মই তোমালোকক এই কথাটো বুজাই দিওঁ, তোমালোকে যিমান কম মার্কস তোমালোকে এইটো মনে ৰাখিব তোমালোকৰ সিলেবাসটো ইমানেই ফাষ্ট। সো যিমান কম মার্কস তোমালোকে বেছি ডিগ্ৰি পঢ়িব লাগিব, কাৰণ তোমালোকে গেছ কৰিব নে কোনটো কোৱা লাগিব কোনটো কুৱেশ্যন আহি যাব। যোৱা বছৰো চেম আছিলে, তো আমাৰ ফাৰ্ণিচাৰ মই তোমাৰ এই বছৰৰ কথা কওঁ, বায়'লজি 25 মাৰ্কছৰ আছে। এই 25 মাৰ্কছৰ ভিতৰত তোমালোকৰ কিমানখন চেপ্টাৰ আছে তোমালোকে নিজে ভাবে 11-12 এড কৰাৰ পিছত, ঠিক আছে? সেইকাৰণে তোমালোকে গেছ কৰিব নোৱাৰে ক'ৰ পৰা কেনেকুৱা কুৱেশ্যন আহিব। সেইকাৰণে তোমালোকৰ ওচৰত অপশ্যনটো এটা তোমালোকে চব কৰিব লাগিব। হাও এভাৰ তোমালোকৰ কেইটামান ইম্পৰ্টেণ্ট চেপ্টাৰ আছে যোৰ পৰা কুৱেশ্যন অহাৰ চান্সেছখিনি বহুত বেছি থাকে। যেনেকৈ মই কৈ দিওঁ তোমালোকৰ যোনবিলাক চেপ্টাৰ্ছ মানে বহুত ইম্পৰ্টেণ্ট থাকে সেইবিলাক চেপ্টাৰ্ছখিনি মই তোমালোকৰ নাম কৈ দিওঁ আৰু তোমালোকক মই দেখাই দিওঁ এনেকৈ টাইপত তোমালোকে বহুত প্ৰিফাৰ কৰিব পাৰা। এইবিলাকত এন চি কিউ কুৱেশ্যন থাকে লাষ্ট প্ৰিভিয়াছ ইয়াৰ্ছখিনি, কিন্তু নীট চেঞ্চুৰিক হয় আৰু তোমালোকে সদায় নীট চেঞ্চুৰিক হৈ পঢ়া, তেতিয়াহে তোমালোকে এই এক্সামটো ক্লিয়াৰ কৰিব পাৰিবা। বিকজ যোনবিলাক কুৱেশ্যন লেভেল হয় তেতিয়া এক্সেক্টলি নীট পেটাৰ্ণৰে আহে। সো মই তোমালোকক কিছুমান চেপ্টাৰ্ছৰ নাম কৈ দিওঁ যোনটো বায়'লজিক চেঞ্চুৰিক মই ভাবোঁ তোমালোকে পঢ়িব লাগে। আৰু ইয়াৰ আগৰ ভিডিঅ'ত মোৰ লগৰ এজনে তোমালোকে ফিজিক্স আৰু কেমিষ্ট্ৰিৰ কথাটো কৈছে, সেইবিলাক তোমালোকে ভালকৈ চালে হ'ল। আৰু তোমালোকে ইংলিছ আৰু বায়'লজিৰ কথাটো কোৱা নাই, ত' মই বায়'লজিটো কৰিলোঁ তাৰপিছত তোমালোকক মই ইংলিছৰ কথাটো কৈছোঁ। বায়'লজি মই ভাবোঁ যোনখিনি তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব সেইবিলাক হ'ল লিভিং ৱৰ্ল্ড, বায়'লজিকেল ক্লাছিফিকেশ্যন, প্লাণ্ট কিংডম, এনিমেল কিংডম, এনাটমি অফ ফ্লাৱাৰিং প্লাণ্ট, ষ্ট্ৰাকচাৰেল অৰ্গেনাইজেশ্যন ইন এনিমেলছ, চেল ইউনিট অফ লাইফ, বায়'মলিকিউলছ, চেল চাইকেল এণ্ড চেল ডিভিজন, তাৰপিছত তোমাৰ ট্ৰান্সপৰ্টিং প্লাণ্টছ আহিব, ফটোচিন্থেছিছ কৰিব পাৰা, দেন তোমাৰ ৰেস্পিৰেশ্যনটো আহিব, ডাইজেশ্যন এণ্ড এবজৰ্পশ্যন, ব্ৰেথিং এণ্ড এক্সচেঞ্জ অফ গেছেছ, বডি ফ্লুইডছ হৈ যায়, দেন তোমাৰ নিউৰেল কণ্ট্ৰল এণ্ড কৰ্ডিনেশ্যন, কেমিকেল কৰ্ডিনেশ্যন এণ্ড ইণ্টিগ্ৰেশ্যন, তাৰপিছত তুমি ক্লাছ 12 চেণ্ট্ৰিক যদি তুমি কোৱা তেতিয়া হ'ব ৰিপ্ৰডাকশ্যন ইন এনিমেল, ছেক্সুৱেল ৰিপ্ৰডাকশ্যন ইন ফ্লাৱাৰিং প্লাণ্টছ, হিউমেন ৰিপ্ৰডাকশ্যন, ৰিপ্ৰডাক্টিভ হেল্থ, তাৰপিছত তোমাৰ চবতকৈ মেইন যোনটো চবতকৈ বেছি কুৱেশ্যন অহা চেপ্টাৰ্ছটো জেনেটিক্স, জেনেটিক্সো ভালকৈ পঢ়িব লাগিব, ইভলিউশ্যন, হিউমেন হেল্থ এণ্ড ডিজিজেছ, দেন মাইক্ৰ'বছ ইন হিউমেন ৱেলফেয়াৰ, বায়'টেকনলজি, তাৰপিছত অৰ্গেনিজম এণ্ড পপুলেশ্যন, ইক'চিষ্টেম, বায়'ডাইভাৰ্চিটি এণ্ড কনজাৰ্ভেশ্যন, এইবিলাক বহুত ইম্পৰ্টেণ্ট চেপ্টাৰ্ছ ফৰ বায়'লজি। আৰু তুমি যেতিয়া ইংলিছৰ কথা কোৱা, ইংলিছৰ কাৰণে তোমালোকে বেছি ইংলিছ পঢ়িব লাগিব, নাউন, প্ৰনাউন, এডভাৰ্ব, এডভাৰ্বছ, তোমালোকৰ ফ্ৰেজেছ, ক্লজেছ, দেন তোমাৰ যোনবিলাক পয়েট্ৰিক টাৰ্মছ থাকে যেনেকৈ তোমাৰ এইটো কি বুলি কয় মেটাফৰ্ছ এণ্ড অল, এইবোৰ যোনবিলাক পয়েট্ৰিক টাৰ্মছ সেইবিলাক পঢ়িব লাগিব, ভইচ, তাৰপিছত ডাইৰেক্ট এণ্ড ইনডাইৰেক্ট চেণ্টেঞ্চেছ, ডিটাৰ্মিনাৰ্ছ, এইখিনি তোমালোকৰ এটা আইডিয়া লাগি গৈছে যে কেনেকুৱা টাইপৰ কুৱেশ্যন আহে। ফিজিক্স আৰু কেমেষ্ট্ৰিখিনি আমি এইটো ভিডিঅ'ত কাভাৰ নকৰোঁ, কাৰণ ইয়াৰ আগত যিজন ষ্টুডেণ্টে তোমালোকক ফিজিক্স কেমেষ্ট্ৰিৰ বিষয়ে কৈছে, সেই ষ্টুডেণ্টজনে তোমালোকক অৰ্থাৎ ভালেখিনি ইনফৰ্মেশ্যন প্ৰভাইড কৰি দিছে যে কেনেকুৱা আহে, কোনখিনি কেমেষ্ট্ৰিৰ পৰা আহে, গোটেইখিনি কৈ দিছে। চ' তোমালোকে সেই ভিডিঅ'টো চাই ল'বা যিবিলাকে চোৱা নাই, তেতিয়া তোমালোকৰ অৰ্থাৎ আৰু বেছি ভালদৰে গম পাবা। আৰু আজি এইখিনি অলৰেডি তোমালোকক ক'লে যে অৰ্থাৎ কোনকেইটা চেপ্টাৰ ইম্পৰ্টেণ্ট হয় বা কি হয়। সো ইয়ার পিছত নেক্সট মই তোমাক সুধিম যে জে এম সিত বিপিটি কোর্সটোর টোটেল ফিজ কিমান আর অর্থাৎ তাতে থকা খোৱাৰ এনে ফেসিলিটি পাতি কেনেকুৱা হয়। বহুতে যেহেতু লাস্ট যিটো ভিডিও বনাইছিল বিপিটি কোর্সের উপর সেই ভিডিওটোত কিছুমানে কমেন্ট করেছিল বা বহুতে প্রশ্ন করেছিল যে যেহেতু হোস্টেল নাই তাতে থকা খোৱাৰ বা কেনেকুৱা হয়। সো এই ক্ষেত্রে তুমি তোমার ফালৰ পৰা জনাই দিবা যে অর্থাৎ তাত ফেসিলিটি পাতি কেনেকুৱা হয়, যেহেতু বহুতে জানিব বিচাৰে। সো সেইভাবে মই তোমাক এইটো প্রশ্ন করছো। এটা তোমালোকে যেনেকৈ জানা এইটো গভৰ্মেণ্ট অফ আসামে নতুন এটা কোর্স যেহেতু লঞ্চ কৰিছে, তো ইয়াৰ কাৰণে হোষ্টেল নিশ্চয় হ'ব, কিন্তু এট প্ৰেজেণ্ট টাইম এটা বহুত ডাঙৰ ফাণ্ডিং লাগিব, সেইটো কাৰণেতো অভিয়াছলি আমাৰ গভৰ্মেণ্ট অফ আসাম ৰেডি নহয়। তো ধীরে ধীরে নিশ্চয়কৈ তোমালোকে হোষ্টেল ফেচিলিটিছখিনি পাবা। বৰ্তমান আমিও টোটেল তোমালোকে জানা আমি টোটেল 28 জন ষ্টুডেণ্টছ আছোঁ অল আসামৰ ভিতৰত ফিজিঅ'থেৰাপীৰ, আৰু আমি বৰ্তমান বাহিৰতে ওচৰ পাছৰ পি জিৰ ফেচিলিটিটো আছেই, আমি পি জিতে আছোঁ। আৰু ওচৰতে কেনেকুৱা হয় বা তাৰ অৰ্থাৎ
যিমানখিনি বস্তু আছিলা যে হোষ্টেল নাই তো কেনেকুৱা হ'ব, ফিজ পাতি কেনেকুৱা হ'ব, সব বেছি অৰ্থাৎ তোমালোকে সিমান টাফনেছ নাই, বাট তোমালোকে ধৰি থ'ব পাৰা যে অৰ্থাৎ এটা ঠিক ঠাক পৰিৱেশত থাকিবা। আৰু মেডিকেল কলেজত তোমালোকে অৰ্থাৎ ডিউটিত বা তেনেকুৱা ধৰণে থাকোঁতে মেক্সিমাম টাইম গুচি যাব, চ' ইমান তোমালোকৰ হেৰি নহয় আৰু, প্ৰব্লেম ফেচ নকৰা। চ' ইয়াৰ পিছত নেক্সট মই তোমাক এটা প্ৰশ্ন সুধিম যে ফিজিক্স বা কেমেষ্ট্ৰি বা বায়'লজিৰ কেনেকুৱা টাইপৰ কুৱেশ্যন আহে। ফৰ এক্সাম্পল ক'বলৈ গ'লে ওমৰ সূত্ৰটো ধৰি লোৱা প্ৰশ্নটো দিছে পৰীক্ষাত যে ওমৰ সূত্ৰ কোনটো, তো পরীক্ষাতে প্রশ্নটা কেনকা টাইপের আহব পড়ে যে ওমর সূত্র কোনটো বা ওমর সূত্র ফ্যাক্টর ফর্মেট তো লিখা বা কেনকা ধরনের আহব পড়ে। সো মানে তোমার মানে ডাইরেক্ট বেসিক্যালি কইলো কেনকা টাইপের কোশ্চেনস আহে, তো যেন মানে তোমার বায়োলজি সেন্ট্রিক কম, বায়োলজি সেন্ট্রিক বলে কোয়ার লগে লগে তোমার একটা কথা ডাইরেক্টলি মনে হবে, যোনটো কোশ্চেনস আমি ডাইরেক্ট পাইছো এটো হল তোমার লোকের সাইন্টিস্টর নাম, যেনেকে তোমালোকে এটিপির কথা জানো, এডিনোসিন ট্রাইফসফেট, এই কথাটো জানাই, এই এনার্জি সোর্স আমার বডির, এই বস্তুটো কি হয়, এই বস্তুটো কোনে ফাউন্ড করেছিল, ডিসকভার কোনে করেছিল, এনেকা টাইপের কোয়েশ্চন চলে আসছিল আমার লাস্ট সাইন্টিস্টর নামটো এনেকা খোঁজা হয়েছে। তো এনেকা টাইপের তোমালোকে সাইন্টিস্টর নামখিনি একদম এড়ি নিদিবা, আর বায়োলজিত তুমি তোমালোকে ইম্পর্টেন্ট চ্যাপ্টার্সখিনি পড়বে সেইবিলাকে যোনটো মোস্ট রিপিটিং কোয়েশ্চনস সেইবিলাক পড়া, রিপিটিং কোয়েশ্চনস পড়াই আহে, তোমালোকে ইমান টেনশন লোক নালাগে। আর কেমিস্ট্রির পর যোনটো কও, যোনটো মই বেসিক্যালি ফলো করেছিলো আর ডাইরেক্টলি আহে, তোমালোকে ফিজিক্যাল কেমিস্ট্রি একদমই মানে ইগনোর নকরিবা, এটমস নিউক্লিয়াই এইবিলাক ভালকে পড়িবা, আর লগতে তোমালোকর যেবিলাক মই যোনটো ভাবো সবথেকে ইম্পর্টেন্ট হয় পিরিয়ডিক টেবল, পিরিয়ডিক টেবলটো গোটেই মুখস্থ করে পেলোয়া, পি ব্লক, ডি ব্লক, এস ব্লক, ডি এম ব্লক সব পড়ি লওয়া, এইবিলাক আবার ডাইরেক্ট কোয়েশ্চনস আর স্কোরিং করবলে বহুত ইজি হয়, তো এইবিলাক তোমালোকে ডাইরেক্টলি পড়া। তারপর যেমন অর্গেনিক কেমিস্ট্রি আছে, অর্গেনিক কেমিস্ট্রি যেমন নেমিং রিয়েকশন আছে সেইবিলাক মুখস্থ করবই লাগবে, উপায় নাই তোমালোকর, আর টাইমও বহুত কম, সো তোমালোকর একটা উপায় আছে গোটেই এম সি কিউ সলভ করা, আর সলভ করার লগে লগে তোমালোকে একটা ব্রিফ আইডিয়া পাই যাবে কেন টাইপের কোয়েশ্চনস আহে। আর ফিজিক্সত যেমন তোমালোকে চাইছে ফিজিক্সের নিউমেরিকাল নিশ্চয় আহে, কিন্তু তোমালোকে চাওয়া ফিজিক্সের নিউমেরিকালখিনি একদম স্কিপ নকরিবা, ইলেকট্রিসিটি যেনেকা এনেকা টাইপের কোয়েশ্চনসখিনি বহুত বেশি আহিছিল যোৱা বছর, এই বছর মই নাজানো কেনেকা টাইপের কোয়েশ্চনস আহে, কিন্তু মই এইটো কৈছো ইলেকট্রিসিটি চ্যাপ্টারটোৰ পৰা বহুতখিনি কোয়েশ্চনস রিপিট হৈছিলে, তো সেইকাৰণে তোমালোকে ট্রাই করে চাবা। আর সেকেন্ডলি তোমার যেবিলাক থিওরি রিলেটেড কোয়েশ্চন, থিওরি রিলেটেড কোয়েশ্চনসখিনি চাবা, এইবিলাক বহুত ইম্পর্টেন্ট, আর মই ফিজিক্সৰ কাৰণে এইবিলাক ভাবো, আর যোনবিলাক যোনবিলাক চ্যাপ্টার্স ইম্পর্টেন্ট হয় আৰু বা কেনেকুৱা টাইপৰ কোয়েশ্চনস আহে এইটো তোমাৰ লাস্ট ভিডিওত কৈছিলে, তোমালোকে আজিৰ ভিডিওটোৰ জৰিয়তে বিপিটি কোর্সৰ বিষয়ে ভালোখিনি বস্তু গম পালা, যে বিপিটি কোর্সটো কেনেকুৱা হয় বা ফিউচাৰত স্কোপ পাতি কেনেকুৱা আছে। আগৰ ভিডিঅ'টোত নপতা ভালোখিনি কথা আজিৰ ভিডিঅ'টোৰ জৰিয়তে পাতিবলৈ চেষ্টা কৰিলোঁ, যদিও ভিডিঅ'টো ভাল লাগিল নিজৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা যাতে এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোকৰ উপকৃত হয়। চ' আজিলৈ মানে কাৰোবাৰ কিবা ডাউট থাকিলে কমেণ্ট কৰি সুধিবা, আৰু এইটো আমাৰ অৰ্থাৎ পডকাষ্টটো কৰোঁতে কিবা সৰু সুৰা মিষ্টেক হ'ব পাৰে, সেইখিনি তোমালোকে যদি কিবা আমাৰ ভুল দেখিছা তেন্তে তোমালোকে আমাক শুধৰাই দিবলৈ ট্ৰাই কৰিবা, যাতে সেই ভুলটো আমি আগৰ আহিবলগীয়া আপকামিং ভিডিঅ'বোৰত অর্থাৎ ইম্প্রুভ করব পড়ো। সো আজিল মানে জয় আহম যিনি যে তোমালোকর ভিডিওটা একটা সর ইনফরমেশন দি দিও, যা স্টুডেন্টে ভিডিওটা বর্তমানে চাই আসা, এই ভিডিওর ডেসক্রিপশন বক্সত সিম্পলি তোমালোকে একটা হোয়াটসঅ্যাপ গ্রুপের লিঙ্ক পাই যাবা, জয়নিং লিঙ্ক বিপিটি গ্রুপর, সেই বিপিটি স্টুডেন্টর দ্বারা বনোয়া গ্রুপ হয়। সো যদিও তোমালোকর কিনা ডাউট পাতি থাকে সেই গ্রুপত যা সুদিব পারিবা, গ্রুপটোর লিঙ্কে ভিডিও ডেসক্রিপশন বক্সত দিয়া থাকবে। এই গ্রুপত যোরহাট মেডিকেল কলেজ যিবিলাক ষ্টুডেণ্ট আছে বিপিটি কোর্স করে থাকা তেওঁলোক ষ্টুডেণ্ট আছে, যদি তোমালোকৰ কিবা সৰু ডাঙৰ ডাউট আছে তাত সুধিব পাৰিবা। সো লিংক ইন দ্য ডেসক্রিপশন বক্স, জইন নাও।